ইয়াত কিছুমান খালী ঠাই আছে এইবিলাকত লিখা নাই হয়নে আমি এইবিলাক পূৰ কৰিব লাগে ইয়াৰ পূৰ্বে আমি আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছিলো গতিকে আজিৰ ভিডিঅ'টো আমি ইয়াৰ পৰা আলোচনা কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'বোৰ চোৱা নাই তোমালোকে আগৰ ভিডিঅ'সমূহ চাব পাৰিবা এইটো পাঠ যেতিয়া আমি সম্পূৰ্ণ আলোচনা কৰিম তেতিয়া এইটো পাঠৰ বাবে প্ৰস্তুত কৰা আটাইকেইটা ভিডিঅ'ৰ লিংক আটাইকেইটা ভিডিঅ'ৰ

ঠিক আৰু ইয়াত তলতে লৈ আছে দশমিক ভগ্নাংশ সেইকাৰণে এইবিলাকত চব দশমিক আছে শূন্য দশমিক চাৰি শূন্য দশমিক সাত শূন্য দশমিক শূন্য আঠ শূন্য দশমিক শূন্য পাঁচ ইয়াত খালী ঠাই আছে আমি এইবিলাক পূৰ কৰিব লাগিব গতিকে ইয়াত এটা কৰি দিছে চাবা দহভাগৰ চাৰি দহভাগৰ চাৰি মানে ইয়াতে শূন্য দশমিক চাৰি লিখিছে গতিকে দহভাগৰ চাৰিৰ পৰা আমি শূন্য দশমিক চাৰি কেনেকে পালো মই তোমালোকক বহীত বুজাই দিছো চাবা কিতাপত কি আছে দহভাগৰ চাৰি মানে শূন্য দশমিক চাৰি এইটো আছে হয়নে তোমালোকে এইটো মনত ৰাখিবৰ কাৰণে এটা সহজ উপায় আছে চাবা ইয়াত যে আছে দহভাগৰ চাৰি সমান আমি কেনেকৈ কি কৰিম চাবা এইটো মনত ৰখাৰ এটা সহজ উপায় ঠিক আছে ইয়াত চাৰি আছে আমি ইয়াতে এই চাৰিটো লিখি ললো তাৰপিছত একৰ পাছত কেইটা অংক আছে এটা অংক আছে এই অংকটো শূন্য বাৰু যি কি নহওক একৰ পিছত এটা শূন্য আছে গতিকে আমি কি কৰিম এটা ঘৰৰ আগত আমি দশমিক দিম হ'ল দশমিক চাৰি আৰু দশমিকৰ বা ফালে এটা শূন্য লিখিবা হ'লনে শূন্য দশমিক চাৰি এইদৰে তোমালোকে মনত ৰাখিবা দহ ভাগৰ চাৰি মানে চাৰি মানে আমি কি লিখিব পাৰোঁ শূন্য দশমিক চাৰি এইটো কিতাপত দিয়া আছে নেক্সটটো কি আছে চাবা দহভাগৰ ছয় দহভাগৰ ছয়টোক আমি দশমিক ভগৱানত আমি ইয়াতে কি লিখিব পাৰোঁ এইটো তেনেকুৱা তোমাৰ দহভাগৰ ছয় দিয়া আছে এইটোক আমি কেনেকৈ লিখিব পাৰিম চাবা আমি প্ৰথমতে ছয়টো লিখি ললোঁ তাৰপিছত একৰ পিছত এটা শূন্য আছে গতিকে আমি এটা অংক লিখি দশমিক দিম ঠিক আছে বা ফালে শূন্য দিবা দশমিকৰ বা এইটো কি লিখিব পাৰিম দশমিক ঠিক তেনেদৰে এইটো কি লিখিব পাৰিম দহভাগৰ তিনি এইটো শূন্য দশমিক তিনি একেটাই প্ৰচেছ হয়নে ইয়াত চাবা শূন্য দশমিক সাত আছে আমি ওপৰত কি লিখিম এইটো চাবা শূন্য দশমিক সাত আছে এইটো আমি ভগ্নাংশত লিখিলে আমি কেনেদৰে লিখিম এইটো মনত ৰখাৰ আৰু এটা সহজ উপায় আছে চাবা সমান আমি এটা কাম কৰিম যিহেতু আমি এইটো ভগ্নাংশত লিখিম গতিকে ইয়াত হৰ থাকিব লগ থাকিব আমি হৰটো কি দিম ইয়াত দশমিক আছে নহয় দশমিকৰ ঠাইত আমি এক লিখিম দশমিকৰ সোঁফালে কেইটা অংক আছে এটা আছে গতিকে আমি এটা শূন্য লিখিলোঁ ঠিক আছে আৰু ওপৰত কি লিখিম এই সাতটো লিখিম অৰ্থাৎ দহভাগৰ সাত আমি কি লিখিব পাৰিম দহভাগৰ সাত লিখিব পাৰিম এইটো দহভাগৰ সাত লিখিব পাৰিম হ'লনে এইটো কি লিখিব পাৰিম দহভাগৰ দুই এই এইকেইটাৰ নিচিনা একেই হ'ব দহভাগৰ দুই অৰ্থাৎ শূন্য দশমিক দুই এতিয়া এট চবতে দহ আছিলে হয়নে দহ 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 চবতে আছিলে এতিয়া তেতে আছে এশ আছে এশভাগৰ আঠ এশভাগৰ আঠটো শূন্য দশমিক শূন্য আঠ এইটো পাইছে এইটো মনত ৰখাৰ এটা সহজ উপায় আছে চাবা এশভাগৰ আঠ মানে এইটো কেনেকৈ হ'ল চাবা এশভাগৰ আঠ এইটো আমি এইদৰে লিখিম চাবা আগত যেনেকৈ এইবিলাক লিখিছিলো তেনেকুৱাই ইয়াতে আমি প্ৰথমতে আঠটো লিখি লওঁ ঠিক আছে এতিয়া একৰ পিছত কেইটা কেইটা শূন্য আছে দুটা আছে গতিকে আমি দুটা অংক লিখি কেনে দশমিক দিম এটা অংক দুটা অংক লিখিলোঁ এতিয়া বাফালে এটা দশমিক দিয়া আৰু দশমিক দিয়াৰ পিছত বা ফালে আকৌ এটা শূন্য দিবা আগত যেনেকৈ শূন্য লিখোঁ দশমিকৰ বা ফালে ইয়াতো দিবা গতিকে কি হ'ল শূন্য দশমিক শূন্য আঠ গতিকে সেই কিতাপত ইয়াতে কৈ দিয়া আছে শূন্য দশমিক শূন্য আঠ এইটো কি হ'ব শূন্য দশমিক শূন্য পাঁচ এইটো আমি কি লিখিব পাৰিম চাবা শূন্য দশমিক শূন্য পাঁচটো শূন্য দশমিক শূন্য পাঁচ এইটো আমি কি লিখিব পাৰিম চাবা সমান আমি কি লিখিব পাৰিম ইয়াত ভগ্নাংশত প্ৰকাশ কৰিলে হৰ থাকিব লভ থাকিব গতিকে আমি তলত অৰ্থাৎ হৰটো কি লিখিম দশমিকৰ ঠাইত আমি এটা এক লিখিম আৰু এইপিনে দুটা অংক আছে এটা দুটা হয়নে গতিকে আমি দুটা শূন্য লিখিম ঠিক আছে আৰু ওপৰত এই পাঁচটো লিখিম গতিকে এশ ভাগৰ পাঁচ আমি লিখিব পাৰোঁ কি লিখিম এশভাগৰ পাঁচ গতিকে তোমালোকে এইখিনি বুজি পাইছা এতিয়া এইটো কি লিখিব পাৰিম এশভাগৰ নটো ঠিক ইয়াৰ পৰা এইটো যেনেকুৱা হৈছে এইটোৰ পৰা তেনেকুৱা একেই শূন্য দশমিক শূন্য ন গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছো তোমালোকে এইকেইটা ভালদৰে বুজি পাইছা পাছত ইয়াৰ পাছত কি কৈছে চাবা ৰং কৰা অংশখিনি ভগ্নাংশত আৰু পাছত দশমিক ভগ্নাংশত লিখো আহা ইয়াত এশটা আছে বৰ্গ এই এশটা বৰ্গৰ ভিতৰত কেইটাত ৰং কৰিছে এপিনে দহ আৰু এপিনে ন ঊনৈশটাত সেইকাৰণে এশ ভাগৰ ঊনৈশ প্ৰথমতে ভগ্নাংশত লিখিছে আকৌ এইটো দশমিক ভগ্নাংশত লিখিছে শূন্য দশমিক এক ন আকৌ এই ইয়াত কি হব চাবা ইয়াত এশটা বৰ্গ আছে কেইটাত ৰং কৰিছে দহ বিশ ত্ৰিশ ত্ৰিশ আৰু এই আঠটা আঠত্ৰিশ থাৰ্টি এইট আঠত্ৰিশ এতিয়া এইটো আমি ইয়াতে দশমিক পূৰ্ণাংশত লিখিলে আমি কি লিখিব পাৰো শূন্য দশমিক তিনি আঠ এশভাগৰ আঠত্ৰিশ মানে আমি কি লিখিব পাৰো তোমালোকে বুজিবৰ কাৰণে মই বহীত লিখি দিছো চাবা কি আছে এশভাগৰ আঠত্ৰিশ এইটো সমান আমি কি লিখিব পাৰিম দশমিক ভূমাণাংশত লিখিলে তোমালোকক যে কৈছিলোঁ অকণমান আগত আমি প্ৰথমতে ইয়াত যে আছে থাৰ্টি এইট আমি এইটো লিখি ললোঁ এতিয়া একৰ পিছত কেইটা অংক আছে দুটা এটা দুটা গতিকে আমি এইবাৰ এইপিনৰ পৰা সফলৰ পৰা অহা এটা দুটা দুটাৰ পিছত আমি ইয়াতে দশমিক দিম আকৌ দশমিকৰ বা ফল এটা শূন্য দিবা হ'লনে শূন্য দশমিক তিনি আঠ ইয়াত কি লিখিব পাৰিম শূন্য দশমিক তিনি আঠ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছো তোমালোকে এইখিনি ভালদৰে বুজি পাইছা যিসকল ছাত্ৰ ছাত্ৰীয়ে আজি এই ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকা এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ